পৰা যাবলৈ দিবলৈ তই কোন হয় হে তই কোন হয় তই কোন হয় তই কোন হয় ঐ মলা তই যে এইবোৰ গোটেই প্লাষ্টিক কণ্ঠিলবোৰ যে ইয়াত পেলাই দিছ মই প্লাষ্টিকে পেলাই থৈ মোৰ তাতে কি হ'ল কি মোৰ তাতে কি হ'ল এইখিনি কি প্লাষ্টিক কণ্ঠিল পেলোৱা জেগা হয় নেকি মই যে বহুত আগৰ পৰা পেলাই দিছোঁ তই কি মোক আজিহে দেখিছ নেকি অঁ তোকতো মই সদায় দেখি থাকোঁ কিন্তু মই তোক নকওঁ বুলিহে তোক আজি মই নকৈ থাকিবই নোৱাৰিলোঁ ইয়াত অকল ময়ে নহয় নহয় ইয়াত মোৰ ঘৰৰ মানুহ চবেই পেলায় সেইকাৰণে ময়ো পেলাইছোঁ তোৰ ঘৰৰ মানুহে পেলাওক বা যোনে পেলাওক তই ইয়াত পেলালে নহ'ব নহয় এইবোৰ গাঁতবোৰ দেখিছ নাই তই কেনেকৈ পোত খাই গৈছে এইবোৰ মাখিবোৰ ওলাই আছে ইমান লেতেৰা লেতেৰা গোন্ধ ওলাই গোটেই ৰাস্তাই দি যাব নোৱাৰে মানুহ ইমান লেতেৰা লেতেৰা গোন্ধত তই কি পেলাম বুলি ক'লে হ'ব নেকি অঁ মই ইয়াতেই পেলাম তই ইয়াত পেলাম বুলি ক'লে অকল নহ'ব নহয় ইমান অশান্তি হয় তই দেখিছই তোৰ যদি ইমান অশান্তি তই তোৰ নিজৰ পদূলি চাফা কৰি ল'বি মইতো মোৰ পদূলি সদায় চাফা কৰোঁ কিন্তু মোৰ লগতে যে আন দহজনৰ অশান্তি হয় অশান্তি হ'লে হওক তোৰ যদি ইমান অশান্তি তই ইয়াৰ পৰা ঘৰ মই তাইক কলো ইয়াত নেপেলাবা বুলি কিন্তু সি সদায় পেলায় কিন্তু মই আজি ইয়াক কলো নেপেলাবা বুলি আকৌ ই মোক উল্টাই মোকে গালি দিছে অ ৰবচোন ৰব ইয়াত কিয় ইমান হালা কৰি আছা কি হৈছেনো চাওকচোন বাইদেউ এইবোৰ দেখিছেনে ইমান লেতেৰা গোটেই স্কুলৰ ল'ৰা ছোৱালী আহিবলৈ নোৱাৰে ইমান গেলা গেলা গোন্ধ ওলায় এইবোৰ গাঁতবোৰ দেখিছেনে কেনেকৈ পোক খাই আছে তাই মানে সদায় পেলাই ইয়াত জাবৰ জোথৰবোৰ কিন্তু এদিনো নকওঁ মই তাইক কিন্তু আজি মই ক'লোঁ ইয়াত তুমি ইয়াত নেপেলাবা বুলি কিন্তু আকৌ মোক পেলাব নালাগে নহয় প্লাষ্টিকে মানুহক কিমান অপকাৰ কৰে প্লাষ্টিকসমূহ ইমানকৈ এনেকৈ হৈ যোৱাৰ পাছতেইতো আমাৰ কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে এই কৃত্ৰিম তোমালোকে অলপ মনে মনে থাকাচোন কৃত্ৰিম বানপানী কি কাৰণে হৈছে প্লাষ্টিকৰ কাৰণেইতো হৈছে এই প্লাষ্টিকসমূহ যেতিয়া মানুহে য'তে ত'তে পেলাই দিয়ে তেতিয়া এই প্লাষ্টিকসমূহে মাটিত এটা তৰপৰ সৃষ্টি কৰি দিছে তাৰ ফলত পানীসমূহ ভূগৰ্ভত সোমাব নোৱাৰে আৰু সেয়েহেতো পানীৰ সৃষ্টি বহুত বেছি পানী হয় কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে এয়াতো প্লাষ্টিকৰ কাৰণেতো হৈছে অঁ অকল এয়াই নহয় নহয় প্লাষ্টিকসমূহ যেতিয়া মানুহে জ্বলাই দিয়ে তেতিয়া তাৰ পৰা যিটো ধোঁৱা নিৰ্গত হয় সেই ধোঁৱাটোৰ পৰা মানুহৰ যদি দেহত সোমায় কিমান হাওঁফাওঁজনিত বেমাৰ সৃষ্টি হয় এয়াতো প্লাষ্টিকৰ বাবতেই হৈছে অকল মানুহৰে নহয় নহয় জীৱ জন্তু চৰাই চিৰিকটি আদিসমূহৰো ইয়াৰ পৰা অসুবিধা হয় সিহঁতে ঘাঁহ বন খাবলৈ নাপায় ইয়াকে খাই দিছে আৰু আমাৰ যে গুৱাহাটীত কেইদিনমানৰ আগত G20 সভা এখন অনুষ্ঠিত হৈছিল সেই সভাখনত যে হওঁতে ভৰলুমুখখন ঢাকি দিব লগা হৈছিল প্লাষ্টিকেৰে সেয়া বস্তাৰে সেয়া কি কাৰণে ঢাকি দিব লগা হৈছিল প্লাষ্টিকসমূহে ভৰলুমুখখন গোটেই তৰপে সৃষ্টি কৰি দিয়াৰ কাৰণেহেতো এয়া কৰিব লগা হৈছিল এয়া চব প্লাষ্টিকৰে কুফল সেয়েহে আমি য'তে ত'তে জাবৰ জোথৰসমূহ পেলাব নালাগে নহয় বাইদেউ আমাৰ স্কুলতো ডাষ্টবিনৰ ব্যৱস্থা আছে নহয় অঁ অঁ বাইদেউ আমাক য'তে ত'তে জাবৰ জোথৰ পেলাব নিদিয়ে নহয় ডাষ্টবিনতহে দিয়ে অঁ আমি ঘৰতো নেপেলাওঁ ডাষ্টবিনতহে পেলাওঁ অঁ ডাষ্টবিন আমি দুটা ভাগত ভগাব পাৰোঁ এটা ভাগত যিবোৰ বস্তু পচি যায় যেনে ধৰা ফল মূলৰ বাকলি গছৰ পাত পাচলিৰ বাকলি আদিসমূহ আমি পচাই সেইসমূহ পচন সাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ আৰু আনটো ডাষ্টবিনত আমি এনেধৰণৰ প্লাষ্টিকজাতীয় সামগ্ৰীসমূহ থ'ব লাগে গতিকে আমাৰ প্ৰতিখন গাঁৱতে এটা ৰাজহুৱা ডাষ্টবিন থকাটো অত্যন্ত প্ৰয়োজনীয় অঁ এইটো তুমি এটা খুব ধুনীয়া প্ৰশ্ন কৰিছা প্লাষ্টিকৰ সলনি আমি বিভিন্ন ধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰিব পাৰোঁ যেনে ধৰা আমি যেতিয়া বজাৰলৈ যাওঁতে আমি প্লাষ্টিকৰ মোনা সলনি মৰাপাটৰ মোনা নিব লাগে তাৰপিছত কাগজৰ মোনা নিব লাগে এনেধৰণৰ আমি ব্যৱস্থা কৰিব লাগে তাৰপিছত আমি বিভিন্ন ধৰণৰ বাটৰ নাট সজাগতা সভা আদিৰ জৰিয়তে আমি ৰাইজসকলক ক'ব পাৰোঁ এনেধৰণে কৰিলেতো আমাৰ সমস্যাসমূহ নাইকিয়া হৈ যাব এতিয়া তুমি বুজিলানে কিয় আমি এনেধৰণে জাবৰ জোথৰবোৰ পেলাব নালাগে অঁ বাইদেউ বুজিলোঁ মোৰ বহুত ডাঙৰ ভুল হ'ল চামেলি মোকো বেয়া পাই নাথাকিবি অঁ হ'ব দে তই আজিৰ পৰা আৰু নেপেলাবি তহঁতৰ ঘৰৰ ওচৰৰ মানুহবোৰক চবকে কৈ দিবি য'তে ত'তে জাবৰ জোথৰ পেলাব নিদিবি অঁ আজি এনেও 5 জুন বিশ্ব পৰিৱেশ দিৱস গতিকে আমি সকলোৱে মিলি গছৰ পুলি ৰুগৈ ব'লা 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 হয় ধন্যবাদ আপোনালোকক আমাৰ এই চমু নাটখনিৰ জৰিয়তে এটাই বাৰ্তা দিব বিচাৰিছোঁ যে আপোনালোকে
প্লাষ্টিক যিমান পাৰে এৰাই চলিব আৰু প্লাষ্টিক এৰু পৃথিৱী গৰিব। ধন্যবাদ। টেঙাখাটৰ এখন উন্নত মানৰ শিক্ষা অনুষ্ঠান, নাম দিহিং ভেলী স্কুল। 1997 চনতে প্ৰতিষ্ঠা লাভ কৰা শিক্ষা অনুষ্ঠানখনে 25 বছৰে ছাত্ৰ ছাত্ৰীৰ মাজত জ্ঞানৰ পোহৰ বিলাই আহিছে। বিদ্যালয়খনে বিগত বৰ্ষসমূহত উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত উন্নত প্ৰদৰ্শন আগবঢ়াই আহিছে। অসমীয়া ইংৰাজী দুয়োটা মাধ্যমতে কলা আৰু বাণিজ্যিক এই দুয়োটা শাখাকে সাঙুৰি অভিজ্ঞ শিক্ষক শিক্ষয়িত্ৰীয়ে পাঠদান কৰা প্ৰতিষ্ঠানখনত বিনামূলীয়া কম্পিউটাৰ শিক্ষাৰ লগতে যোগাব্যায়াম, নৃত্য, কণ্ঠ, হস্তশিল্প, খেলা ধূলা আৰু সাংস্কৃতিক কাৰ্যকলাপত অধিক গুৰুত্ব প্ৰদান কৰি আহিছে। এই বিদ্যালয়ত এই বৰ্ষৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তি চলি আছে। অতি শীঘ্ৰে যোগাযোগ কৰক আমাৰ ঠিকনা ব্লক ৰোড দিহিং ভেলী স্কুল টেঙাখাট, যোগাযোগ নম্বৰ 9101357620 9435560572999545591749 আপোনাৰ চাৰিচকীয়া বাহনখনৰ বাবে অসুবিধাৰ সন্মুখীন হৈ আহিছে নেকি? আপোনাৰ বাহনখনৰ যিকোনো ধৰণৰ চাৰ্ভিচিঙৰ বাবে আজিয়ে আহক টেঙাখাট সিভ মটৰ্ছ ৱৰ্কশ্বপলৈ। অত্যাধুনিক প্ৰযুক্তিৰে উন্নত মানদণ্ডৰে সকলো ধৰণৰ চাৰিচকীয়া বাহনৰ চাৰ্ভিচিং, এলাইনমেণ্ট, ডেণ্টিং এণ্ড পেইণ্টিং, অত্যাধুনিক প্ৰযুক্তিৰ ৱাশ্বিং এণ্ড পলিছ, যিকোনো প্ৰকাৰৰ চাৰিচকীয়া বাহনৰ স্পেয়াৰ পাৰ্টছ, এয়াৰ এণ্ড নাইট্ৰজেন ফিলিঙৰ লগতে এক্সিডেণ্টেল ক্লেইমছ কৰাৰো সুবিধা আছে। গতিকে দেৰি নকৰিব, আজিয়ে আহক চিভ মটৰ্ছলৈ। আমাৰ ঠিকনা টেঙাখাট, নিয়েৰ পুৰণা পেট্ৰল পাম্প, টেঙাখাট, ডিব্ৰুগড় 78613, যোগাযোগৰ নম্বৰ 7002325251 8486052518 9944188888। কারিকরী শিক্ষার প্রশিক্ষণ লব বিচার নাকি? অতি কম খরচত আপনিও নামভর্তি করব পাৰিব ব্রহ্মপুত্র ITI টেঙাখাটত। ব্রহ্মপুত্র ITI টেঙাখাটত আপনি করব পাৰিব ইলেকট্রিশিয়ান, ফিটার, মেকানিক, ডিজেলর ডিপ্লোমার কোর্স। তেন্তে পলম কিহর? অচিরে যোগাযোগ করক 9577647268 অথবা 8721980808 নম্বর।